জুনমণি ৰাভাৰ কাণ্ডৰ উচিত তদন্ত নোহোৱাকৈ সুমিত পালে কেনেকৈ জামিন পালে? না, জুনমণি ৰাভাৰ কাণ্ড ইমানতে সমাপ্ত নেকি? এতিয়া সুমিত পাল মুকলি আকাশৰ তলত। জুনমণিৰ মৃত্যুৰ তদন্তত সোপা ঢিলা নীতি। ট্ৰাক চালক সুমিতক জামিনত মুক্তি। কাৰাগাৰৰ পৰা ওলাই উত্তৰ প্ৰদেশ পালেগৈ সুমিত। সুমিতৰ মুক্তিক লৈ সৃষ্টি গভীৰ ৰহস্যৰ। তদন্ত চলি থাকোঁতে কেনেকৈ মুক্তি পালে সুমিতে? হাই হেল্ল' ফ্ৰেণ্ডছ, আজি এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। সুমিত পালে কেনেকৈ জামিন পালে তাৰতো মুখ খুলিবই নোৱাৰিলে। তাৰমানে জুনমণিৰ কাণ্ড ইমানতে শেষ নেকি? তেওঁ কণ্টেইনাৰ ড্ৰাইভাৰ হয় নহয় জানো? তেওঁৱেতো এক্সিডেণ্ট কৰিছিল। ইফালে চব জেগাতে হৈছে লাগিছে নহয় জানো, এইটো এক্সিডেণ্ট হোৱা নাই, হত্যাকাণ্ড বুলি। তেওঁক কিহৰ কাৰণে উচিত বিচাৰত তেওঁক প্লেট টানিব নোৱাৰিলে? তেওঁক কিহৰ কাৰণে এৰি দিলে? তেওঁ এতিয়া উত্তৰ প্ৰদেশৰ মুকলি আকাশৰ তলত। এইটো কেনেকুৱা কথা? তাৰমানে কি হ'ল, জুনমণিৰ কাণ্ডটো মানে কি অলপ হেৰি গুৰুত্ব নিদিয়াহেন অনুভৱ হৈছে? এনেকৈ হ'লে কণ্টেইনাৰ ড্ৰাইভাৰজন গ'ল, তেনেকৈ দেখোন এজন এজনকৈ নোহোৱা হৈ দেখোন জুনমণি কাণ্ড লাহে লাহে পাহৰি যাব। এইটো কেনেকুৱা কথা? এনেকৈ হ'লে অপৰাধ কেতিয়াও নকমে, অপৰাধ হৈ থাকিব ইটোৰ পিছত সিটো, হয় নাই? গতিকে আমাৰ জুনমণিৰ উচিত তদন্ত বিচাৰ কৰিব লাগে। মই কেতিয়াও মানি নলওঁ এইটো এক্সিডেণ্ট বুলি, কাৰণ যিমানখিনি নামৰ যিজন প্ৰণব মানে নালিয়া নহয় জানো, নালিয়াইটো এই বস্তুটো কৈছিল যে এইটো এনেকুৱা হৈছিল যে তেনেকুৱা হৈছিল, হয় নাই? গাড়ীখন ৰখি আছিল, হয় নাই? গতিকে সেই কণ্টেইনাৰ ড্ৰাইভাৰজনেতো জুনমণিক এক্সিডেণ্ট কৰিছিল নহয় জানো, তেওঁৰ মুখৰ মাতেই উলিয়াব নোৱাৰিলে, তেওঁ জামিনেই পালে, হয় নাই? গতিকে এনেকৈ হ'লে কিন্তু আৰু এটা দ্বিতীয় এনেকুৱা ডাঙৰ বিপদ হ'বলৈ কিন্তু বেছি সময় নালাগিব। গতিকে মই এটাই অনুৰোধ জনাইছোঁ, ইয়াৰ উচিত তদন্ত হ'ব লাগে আৰু দোষীয়ে উচিত শাস্তি পাব লাগে, মই সেইটোৱে জানো। আৰু মোৰ ক'বলগীয়াখিনি ইমানেই।